वेलकम बैक टू माय यूट्यूब चैनल और সকলোকে মই यूट्यूब चैनलলৈ স্বাগতম জনাইছো আৰু আমি কেইটামান বস্তু কেনেকৈ মেকআপ কৰিব পাৰো এখন বিয়া খাব যাব পাৰো বা কিবা পাৰ্টি থাকিলে যাব পাৰো আৰু এই সিম্পল মেকআপ প্ৰসেসটো মই আপোনালোকক দেখাম আৰু মই কেনেকৈ নিজক ধুনিয়া কৰিবৰ কাৰণে মেকআপৰ হেয়া মই শেয়াৰ কৰিম আৰু প্ৰথমতে আমি ইউজ কৰিম স্কিনটো ময়শ্চাৰাইজ কৰিবৰ কাৰণে মই ময়শ্চাৰাইজাৰ ইউজ কৰিম আপোনালোকে যিকোনো ময়শ্চাৰাইজাৰ ইউজ কৰিব পাৰে স্কিনৰ কাৰণে আপোনালোকৰ স্কিনত যেটো মানে যেটো ভাল হয় আৰু এটা আপোনালোকে ব্যৱহাৰ কৰিব পাৰে তো মই ময়শ্চাৰাইজাৰ ফাৰ্স্ট লগাই লম মেকআপ কৰাৰ আগত স্কিনটো সাফা কৰি পেলাই ময়শ্চাৰাইজাৰ লগোৱাটো অত্যন্ত জৰুৰী ময়শ্চাৰাইজাৰ আপোনালোকে গোটেই ডিঙিটো লগাই ল'ব কাৰণ মেকআপ যদি আপোনালোকে এইখিনিত কৰে এইখিনিত নকৰে তেতিয়া ডাইৰেক্ট ধৰা পৰি যাব গতিকে আপোনালোকে এইখিনিও মানে ময়শ্চাৰাইজ কৰি ল'ব ডিঙিটো মই বেলেগ ফাউণ্ডেশ্যন ইউজ নকৰোঁ মই এইটো গাৰ্নিয়াৰ বিবি ক্ৰীমটো ইউজ কৰিম আৰু মই দুটা বস্তু আচলতে ইউজ কৰোঁ এটা গাৰ্নিয়াৰৰ ইউজ কৰোঁ আৰু এটা অৰিফ্লেমৰ ইউজ কৰোঁ এইটো আপোনালোকে ইউজ কৰিব পাৰে আপোনালোকৰ স্কিনৰ বাবে ওলাই লওক হাতত ব্লেন্ডাৰে মই ব্লেন্ড কৰি দিম গোটেই এইখিনি লগাই পেলাই সময় যায় যদিও ব্লেন্ড কৰোঁতে কিন্তু ব্লেন্ড যেতিয়া আপোনাৰ ভালকৈ কৰিব তেতিয়া মেকআপটো বেছি ভাল হয় আৰু এটা নেচাৰেল লুক আহে
আৰু এয়া মোৰ হৈ গ'ল মই মেকআপ কৰি পুৰা ৰেডি হৈ গৈছোঁ জাষ্ট ড্ৰেছটো পিন্ধিব আছে আৰু ড্ৰেছটো পিন্ধি মই দেখুৱাই আছোঁ ফাইনেল লুকটো আৰু এয়া মই ৰেডি হৈ গ'লোঁ আৰু